প্ৰথমতে সকলোকে মোৰ আৰু এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ এটা সৰুকৈ ভিডিঅ' আগবঢ়াইছোঁ আৰু লগতে এটা টেষ্টি ৰেচিপি শ্বেয়াৰ কৰিম। এই ভিডিঅ'টো বহাগ বিহুৰ সময়ৰ হয়, যেতিয়া কোনো ধৰণৰ লকডাউন নাছিলে আৰু কৰোণাৰ প্ৰভাৱো কম আছিল। এইখিনি সময়ত আমি ওচৰত থকা চাৰি ঘৰ মিলি এটা গেট টুগেডাৰ কৰিছিলোঁ আৰু মই সৰুকৈ এটা ভিডিঅ' কৰি ৰাখিছিলোঁ ইয়াৰে আৰু ৰেচিপি এটা শ্বেয়াৰ কৰিব লৈছোঁ। সেইটো হৈছে পনীৰ বাটাৰ মচলা। দেখি গমেই পাইছে মই পনীৰ বাটাৰ মচলাৰ কাৰণে যিখিনি লাগে যোগাৰ কৰি ৰাখিছোঁ। আনফালে শৰাইৰ বাবে বুট মগু তিয়াই ৰাখিছোঁ আৰু লগতে পায়সো বনা হৈ গ'ল। এতিয়া ৰেচিপিটো বনাবলৈ ষ্টাৰ্ট কৰোঁ বলক। ইয়াৰ বাবে মই বিলাহী পিঁয়াজ কাটি ৰাখিছোঁ যিখিনি যোগাৰ লাগে। কেৰাহী এটাত প্ৰথমতে মই এগিলাচ পানী দিলোঁ। এতিয়া ৰাফলি যিখিনি বিলাহী কাটি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ। লগতে এডোখৰ ডালচেনি, দুটা ইলাচি আৰু দুটা লং দিলোঁ। এচামুচৰ জোখৰ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলোঁ, ইয়াৰ কালাৰটো ভাল আহিব। এখিলা তেজপাত দিলোঁ, আদা নহৰু অকণমান দিলোঁ আৰু কাটি ৰখা পিঁয়াজ আৰু কাজুখিনি দিলোঁ। ইয়াত অকণমান নিমখ দিম যাতে বিলাহীখিনি সোনকালে সিজি আহে আৰু গোটেইখিনি এবাৰ ভালদৰে লৰাই মই ঢাকি ৰাখিম 20-25 মিনিট আৰু গেছটো ল' টু মিডিয়াম কৰি ৰাখিছোঁ। 20-25 মিনিটৰ পিছত এইখিনি হৈ গ'ল আৰু গেছটো অফ কৰি মই ঠাণ্ডা হ'ব দিম গোটেইখিনি আৰু সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত এটা পেষ্ট বনাই ল'ম। ইয়াৰ আগতে তেজপাত খিলা আৰু ডালচেনি মই উঠাই লৈছোঁ। এইখিনি সম্পূৰ্ণ ঠাণ্ডা হ'ল, এতিয়া ইয়াৰ পেষ্ট এটা বনাই লওঁ। আনফালে পনীৰখিনিও কাটি ৰাখিলোঁ। এইখিনি পেষ্ট কৰাৰ সময়ত মই দুটা কেঁচা জলকীয়া দিলোঁ। জলকীয়া বেছি খালে বেছিকৈ দিব পাৰে। পেষ্ট কৰি হৈ গ'ল, মই এইখিনি এতিয়া চেকি ল'ম। চেকি ল'লে গ্ৰেভিখন বেছি ভাল হয়, মিহি হয়, কিন্তু ভালদৰে যদি পেষ্ট কৰা হয় তেতিয়া চেকি নল'লেও হয়। এইখিনি চেকি হৈ গ'ল, এতিয়া বনাবৰ বাবে মই কেৰাহী এটাত 2 চামুচ বাটাৰ দিলোঁ। গেছটো ল' কৰি ৰাখিছোঁ, নহ'লে বাটাৰখিনি জ্বলি যাব। ইয়াত এচামুচ সৰুকৈ কটা, মানে মিহিকৈ কটা আদা দিলোঁ, গোন্ধটো খুব ধুনীয়া হয়। ইয়াত মই কাটি ৰখা পনীৰখিনি দিলোঁ আৰু পনীৰখিনি 2-3 মিনিট ভাজি ল'ম। পনীৰখিনি বহুতে নভজাকৈও দিয়ে, কিন্তু যিসকলে ভাজিলে ভাল পায় তেওঁলোকে ভাজি ল'ব। মোৰ ভাল লাগে ভাজিলে, সেইকাৰণে মই 2-3 মিনিট ভাজি ল'ম। এতিয়া ইয়াত এচামুচৰ জোখৰ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলোঁ। গোটেইখিনি ভালদৰে মিলাই ল'ম আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলে ইয়াৰ গ্ৰেভিখনৰ ৰংটো ধুনীয়া হয় আৰু দেখিবলৈও ভাল হয়। এতিয়া গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। পনীৰখিনি ভজা প্ৰায় হৈ গ'ল, বেছি ৰঙচুৱা নকৰোঁ। গোটেইখিনি মাত্ৰ ভালদৰে লৰাই লৈছোঁ। পনীৰ বাটাৰ মচলা খাবলৈ কোনে কোনে ভাল পায়? মোৰ কিন্তু ৰুটি আৰু পোলাওৰ লগত ভাল লাগে। পনীৰখিনি ভাজি হোৱাত ইয়াত গ্ৰেভিখিনি দিলোঁ আৰু গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। যদি এই গ্ৰেভিখন বেছি ডাঠ হোৱাটো বিচাৰে তেতিয়া পানী কমকৈ দিব। এতিয়া গ্ৰেভিখন বেছি ডাঠ হৈ থকা নিচিনা লাগিছে, ইয়াত পানী অকণমান দিম। বাতিটোত যিখিনি মচলা লাগি আছিল তাতে পানী আধা গিলাচ দিম আৰু সেইখিনি দি দিম। এই মচলাখিনি, মানে গ্ৰেভিখিনি ভালদৰে উতলিব লাগিব, গতিকে পানী অকণমান লাগিব, নহ'লে তলিত লাগি যাব। এতিয়া এইখিনি পানী দিলোঁ আৰু গোটেইখিনি আকৌ এবাৰ ভালদৰে লৰাই দিম। গেছটো ল' কৰি মই 15-20 মিনিট উতলিব দিম। এতিয়া ঢাকি ৰাখিলোঁ আৰু 15 মিনিটৰ পিছত এই গ্ৰেভিখন প্ৰায় হৈ গ'ল। মই আকৌ 2 মিনিট এইদৰে ঢাকোন নিদিয়াকৈ উতলাই লৈছোঁ। জোখমতে নিমখ দিলোঁ আৰু এতিয়া পনীৰ বাটাৰ মচলা ৰেডি হৈ গ'ল।
এতিয়া বাটি এটাত উলিয়াই ৰাখিলোঁ আৰু ইয়াত মই অকণমান ক্ৰিম দিছোঁ, তেতিয়া খাবলৈ বেছি ভাল হ'ব। আৰু এতিয়া আমাৰ পনীৰ বাটাৰ মছলা ৰেডি হৈ গ'ল। আনফালে মই বনাই আছোঁ চিকেন, আৰু আজি চিকেনৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই। ইয়াৰ আগতেও মই দুটা চিকেন ৰেচিপি দি ৰাখিছোঁ, যদি চাবলৈ বিচাৰে মই লিংকটো দি দিম ডেছক্ৰিপশ্যন বক্সত। চিকেনখিনি হৈ গ'ল, আনফালে সন্ধিয়া চাহ দিবৰ কাৰণে যোগাৰ কৰিছোঁ। পিঠা বনাইছিলোঁ বিহু বুলি, আনফালে পোলাও হৈ গ'ল। মই গোটেইখিনি ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। আৰু এতিয়া ভাত দিয়া সময় হ'ল, মই ভাত দিলোঁ। নেক্সট দিনা আমাৰ বেলেগ এঘৰত আৰু এটা গেট টুগেডাৰ আছিল, আৰু ইয়াত মই আজি একো ৰেচিপি দেখুৱাব নোৱাৰিলোঁ। আমি অহাৰ আগতেই দাদাজনে সকলোখিনি বনাই ৰাখিলে। আমি আহি কথা পাতি আছোঁ আৰু গোটেইখিনি অসমৰ হয়, ভাল লাগে। কিবা এটা উৎসৱ হ'লে যদি একলগ হওঁ তেতিয়া বহুত ভাল লাগে। আৰু প্ৰথমতে সৰু কেইজনে খাই আছে, আমি ইয়াৰ পিছতে খাম। আৰু আজি স্পেচিয়েল আছিল মাটন, চিকেনো আছিলে মাছো আছিল, কিন্তু মাটন এই দাদাজনে বহুত ধুনীয়া বনায়। যদি কেতিয়াবা পাৰোঁ, মানে কৰোণা শেষ হোৱাৰ পিছত বা লকডাউন যোৱাৰ পিছত যদি পাৰোঁ, আপোনালোকৰ লগত কেতিয়াবা শ্বেয়াৰ কৰিম। এই দাদাজনে সঁচাকৈ মাটন ভাল বনায় আৰু বহুত টেষ্টি হৈছিল। আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰিব, আৰু যদি কোনোবা চেনেলটো নতুনকৈ আহে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। পুনৰ আহিম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ টেক কেয়াৰ এণ্ড বাই বাই।